হাঁহিৰ ৰং জীৱনৰ ৰং ধেমালিৰ মাজতে আমাৰ জীৱন হাঁহিৰ ৰং জীৱনৰ সংগ আমাৰ সংগ সংগ আমাৰ জীৱন ভংগ নকৰো সংগ ভাল বেয়াৰ মাজতে জীৱন ফোন মাৰি আছে তই ৰিচিভ নকৰ যে আহি কি দেখিছেন নাই তই আকৌ চাইলেণ্ট হৈ আছিল পিছনে এইবাৰ যে বিহু পালেহি পৰহিলৈ উৰুকা গম পাইছ নাই প্ৰথম কেইদিন খেল ধেমালি পাতি আৰু একে লাষ্টৰ দিনা কিবা এটা প্ৰগ্ৰেম পাতা আলোচনা কৰিব লাগিব গম পাইছ সেইটোতো কথাটো হয় কিন্তু এটা কাম কৰো এই আমাৰ গোটেই ল'ৰাখিনিক মাতি এই সন্ধিয়া ক্লাবতে আমি মিটিংখন পাতো কি কৰিব পাৰো নহয় জানো নে কি হেল্ল' গণেশ ক'ত পালিহি এই পাৰ্টি এই আমাৰ কেইটাক লৈ পাৰ্টি আশা নকৰিবি তই যদি তই ভাব খানা এটা খাম ঠিক আছে ৰাখিছো এতিয়া কি কৈছে খানা খোৱাৰ কথা কৈছে হেৰি এতিয়া কাম এটা কৰো আমি এতিয়া কথা পাতি সময় নষ্ট নকৰো কাৰণ বিহু পালেহি ঘৰতো ইখন এখন কাম নাই গতিকে ন সন্ধিয়া লগ পাম ঠিক আছে কথাই নাই এই তোৰ ৰিয়া খবৰ কিয় আৰে ক না ভাই তাইক মই কালি মেছেজ এটা দিছিলো ককায়েকে বোলে পাই গ'ল এতিয়া ককায়েকটো কি জানো কেনেকুৱা গুণ্ডা সেইটো মোক কি কয় ঠিক নাই কিন্তু দেই কি আমি চাই লওঁচোন তাই বিয়া ঠিক হৈছে বুলি শুনা পাইছো কিন্তু বিয়া ঠিক হৈছে এই তো চিন্তা নকৰিলে আমি দুটা আছোতো উঠাই দিম একদম জেগা এইবিলাক টেনচন কৰা নেকি হম তেৰে নবৰাহি সখতে তেৰে বিয়া ককায়েকে ফোন কৰিছে হেল্ল' কি হ'ল মই তাইক ভাল পাওঁ মই মেছেজটো দিছিলোঁ ঠিক আছে লগ কৰিবলৈ মাতিছে ভাবি আছো বল না যাব
লগত কিছু নালাগো কেতিয়াও আজি তোৰ কাৰণে গৈ আজি বেয়া খালো আয়ো বিহুটো কেনেকৈ যায় ঠিক নাই আৰু ঐ অ দুটা শুনি ল আজিৰ পৰা ৰঞ্জনৰ লগত যাতে তহঁতক মই নেদেখো হা কাৰণ সিদিনাখন নি তহঁতে তাক মাৰ কৈছ আৰু তহঁতৰ লগত থাকিলে সি কি হ'ব পাৰে ভালকৈ জানা আছে এটা কথা ভালদৰে শুনি ল তাৰ লগ তহঁতে কোনোদিন নহবি তাৰ কাৰণে আমি মাৰ খাইছো দাদা ককাইকে আহি আকৌ আমাৰ দুটাকে দম দিয়ে আমাকে লগ হ'ব নিদিয়ে ছোৱালী ভাল পাব সি তাক সহায় কৰিব মাৰ খাম আমি গাড়ীটো আমি খাম এই ব'ল নকয় ভাল মোৰ বহুত কাম আছে তোক সিদিনাখন ৰিয়া ককাইকে খুব পিটিলে বোলে আৰু তোৰ লগত থকাকেইটাই কি সহায় কৰিলে তোক সিহঁতেও মাৰ খালে আৰু তোকো মাৰ খোৱালে আৰু তই এইবিলাকে সংগতে থাক না কি কৰিম আৰু বুজিছে তোৰ সিহঁতৰ তাক পাগল বোলে মন আছে তাক পাগল বোলে মন আছে তোৰ তাক যদি পাগল বোলে মন আছে আৰু যদি কিবা সহায় লাগে তই মোক কবি মই তোক সহায় কৰিম সিহঁতে একো সহায় কৰিব নোৱাৰে কথাটো ভাবি চাবি মই যাওঁ মোৰ লগ পাই কেনেকুৱা লাগিছে ভাল লাগিছে কালি কিবা অসুবিধা আছিল নেকি অলপ ডিঙিটো চেৰ চেৰ লাগিছিলে নতুনটো হ'বই একো নাই চব ঠিক হৈ যাব লাহে লাহে আজি সন্ধিয়া অলপ কৰি দিম পাৰ্টি এটা কৰিম সৰুকে ঠিক আছে ঠিক হৈ যাব হা ঠিক আছে যাব লগা আছে অঁ ঠিক আছে এই হেং মাৰাটো কমিছে নাই তোৰ কমিছে ভাল লাগে জুচটো আহিছে নে গাত জুচ আহি গৈছে ৰিয়াকটো বিয়া দিয়ে দিলে এতিয়া তোৰ এটাই কাম হ'ব তই ৰিয়াক ককাকক পাংগা ল'ব লাগিব গতিকে সুযোগলৈ তই অপেক্ষা কৰ সুযোগ আহিব তাক পাংগা ল'ব লাগিব ঠিক আছে ৰিয়াক ককাই তই অঁ হয়তো আজিয়ে সুযোগ কৰা কি হ'ল আকৌ মাৰ খাবলৈ তোৰ মন গৈছে নেকি আজি মাৰ খাবলৈ নহয় দিবলৈহে ৰাখিছো ঐ তই আৰু মোৰ চকুৰ আগত কোনোদিন দেখা নিবি কি হ'ল ক'ত এই এতিয়া মোৰ কাম শেষ হোৱা নাই বেয়া লগা হলো এই ককাইকে বোলে কৈছে আমিহে তাক বোলে নি পেলাই মাৰ খোৱালো অ ছোৱালী ভাল পালে সি আমি তাক সহায় কৰিব গৈ পেলাই চাচোন তাক যোৱাই নাই সেইদিনাখন বজাৰত মই তাক জোনৰ লগত দেখি আহিছিলোঁ জোন অঁ বৰ বেয়া হ'ল বুজিছে কি হৈ থাকক এতিয়া কি কৰিম তথাপিও আমি তাৰ ওচৰত যাব লাগিব দে বচোন বাৰু আমি তাক ঘূৰাই অনাৰ চেষ্টা কৰিব লাগিব কাৰণ সি আমাৰ বাল্য বন্ধু ব'ল এতিয়া যাওঁ ঘৰৰ পৰা উলিয়াই দিছে বুজিছেনে আজি মই ক'ত থাকিম বাৰু একো চিন্তা নকৰিবি মই আছোঁ তই মোৰ লগত থাকিবি মোৰ লগততো কোনো নাই মানুহ ঠিক আছে আজি বা সংগীত মই হ'ব কেনেকুৱা লাগিছে তোৰ খাই বঢ়িয়া লাগিছে অলপ চলপ এইটো খাই থাকিলে চব ঠিক হৈ যাব একো নাই লাইফটো তেনেকুৱা হয়েই আৰু অলপ ভাল লাগিছে বহুত ভাল লাগিছে
ৰঞ্জন তই কোন তহঁত আমাক চিনি নোপোৱা হলি কেনেকৈ চিনি পাম তহঁতক তহঁতৰ লগত থাকিয়েতো মোক তাৰ পৰা মাৰ খাইছিলোঁ আৰু আজি এই জোনদাৰ কাৰণে মই তাৰ লগত প্ৰতিশোধ ল'বলৈ পাৰিলোঁ এই জোনদাই হ'ল মোৰ আচল বন্ধু জান ঐ ৰঞ্জন তই ঘূৰি আহ এই দিশৰ তই সোনকালে ঘূৰি আহ ৰঞ্জন নহ'লে তোৰ বহুত বিপদ হ'ব এই ঠিকেই কৈছে ৰঞ্জন আমি তোৰ লগত সৰুৰ পৰাই ডাঙৰ দীঘল হৈছোঁ গতিকে আমি ঘৰলৈ যাব ৰঞ্জন এই না তলত জ্বলাই আহিছে তলত গৈ থাক চিধা চিধি তহঁতে মোক একোডাল সহায় কৰিব পৰা নাই আজিলৈকে জোনদাই মোৰ বেষ্ট ফ্ৰেণ্ড হয় তহঁতে পাৰিবি ইয়াক ঘূৰাই দিবলৈ ঘূৰাই দি দিব পাৰিবি জ্বলাই আহিছে তলত গৈ থাক মোক ৰঞ্জন তোৰ দাদা আৰু দেউতাহঁতে আমাক অনুৰোধ কৰিছে গতিকে তই এই বেয়া সংগবিলাক এৰি দে আহ আমি তোক ঘৰলৈ লৈ গৈ ঘৰত খুৰাক আৰু খুৰীক বুজাই বহাই থৈ আহিম আহ নহ'লে গৈ থাক যা বোলাই সিহঁতৰ ওচৰৰ পৰা আঁতৰি যাওঁ সিহঁতৰ লগত থাকি মোৰ অশান্তি হৈ যায় ৰঞ্জন যা ৰঞ্জন গৈ থাক যা শুন না যা গৈ থাক শুনচোন ৰঞ্জন ৰঞ্জন শুনচোন ৰঞ্জন আমি ক'ত যাওঁ ঠিক নাই হয়তো ৰাতি ট্ৰেইনত আমি বাহিৰলৈ গুচি যাব পাৰোঁ ঠিক নাই ৰঞ্জন কথাটো ভাবচোন ৰঞ্জন শুনচোন ঘৰলৈ যা মৰিছা